News headlines agborhaise Surya Cement otut ghor otut okhom বৰপেটা সত্ৰৰ ভূমিৰ বেদখল উচ্ছেদত বাধা বিধায়ক শেৰমান আলীৰ নিজেই উভালি পেলালে সত্ৰৰ ভূমিৰ চৌহদৰ খুঁটি সত্ৰৰ লোকক উদ্দেশ্যে বিধায়ক শেৰমান আলী আহমেদৰ ভাবুকি বিজেপি চৰকাৰ কলে ইয়াতকৈও কঠোৰ প্ৰতিশোধ লম ৰাজ্যৰ নিজাববীয়া প্ৰতীক প্ৰস্তুতৰ সিদ্ধান্ত কেবিনেটৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰনুজ পেগু আৰু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক দায়িত্ব প্ৰদান কৰিলে আজিৰ কেবিনেট বৈঠকে মথাউৰিৰ ওপৰত 1000 কিলোমিটাৰ পকী পথ নিৰ্মাণ কৰাৰ বাবে 958 কোটি টকা আবণ্টন ৰাজ্যৰ চান্দাত দুষ্কৃতিৰ বিৰুদ্ধে আইন প্ৰণয়ন কৰিব ৰাজ্য চৰকাৰে দাবী ধমকি দি কোনো দল সংগঠনে সংগ্ৰহ কৰিব নোৱাৰিব ধন ঠিকাদাৰ ব্যৱসায়ী আৰু বিনিয়োগকাৰী সকাহ দিবলৈ বিধানসভাত বিধেয়ক উত্থাপন কৰিব চৰকাৰে বিজি বন্দেত ৱেৰহাউচ কেলেংকাৰীৰ অন্যতম মুখ্য অভিযুক্ত ঠিকাদাৰ মৃণাল গোস্বামী গ্ৰেপ্তাৰ 5 বছৰে পলাতক হৈ থকাৰ অন্তত পশ্চিমবংগৰ পৰা গ্ৰেপ্তাৰ ঠিকাদাৰজনক এই কেলেংকাৰী সন্দৰ্ভত ইতিপূৰ্বে 5 জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে পুনৰ অসমৰ ভূমি বেদখলৰ চেষ্টা মিজোৰামৰ হাইলাকান্দি জিলাৰ অসম মিজোৰাম সীমান্তত পথ নিৰ্মাণ কৰিছে মিজোৱে অসমৰ মাটিত মিজোলোকে শ শ গছ কাটি খান্দিছে পুখুৰী আৰক্ষী আৰু বন বিভাগৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ বুজ লয় পৰিস্থিতিৰ নমস্কাৰ স্বাগতম জনাইছো এয়া হৈছে নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰাইম টাইম 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা এতিয়া বিতং খবৰ জেলৰ পৰা ওলাই আহি এই পুনৰ বিতৰ্কত বাঘবৰৰ বিধায়ক শেৰমান আলী মিয়া মিউজিয়ামৰ পিছত এইবাৰ বৰপেটা সত্ৰৰ ভূমি বেদখলমুক্ত কৰাত বাধা বাঘবৰৰ বিধায়কগৰাকীৰ শেৰমানে নিজেই উভালি পেলালে সত্ৰৰ ভূমিৰ চৌহদৰ খুঁটি বাঘবৰত বৰপেটা সত্ৰৰ ভূমি বেদখল উচ্ছেদৰ কামত বাধা প্ৰদান কৰাৰ লগতে উচ্ছেদৰ পক্ষত থকা সত্ৰৰ লোকক ভাবুকি বিধায়কগৰাকীৰ বিজেপি চৰকাৰ গলেই সত্ৰৰ ভূমি উচ্ছেদৰ সৈতে জড়িতসকলৰ ওপৰত কঠোৰ প্ৰতিশোধ ল'ম বুলি ভাবুকি দিছে বিধায়ক শেৰমানে উল্লেখযোগ্য যে বৰপেটা সত্ৰৰ ভূমি বেদখলমুক্ত কৰাৰ বাবে ৰাজ্য চৰকাৰলৈ আবেদন জনাইছিল বৰপেটা সত্ৰৰ বুঢ়া সত্ৰীয়া বশিষ্ঠ দেৱশৰ্মাই এই আবেদনৰ পিছতেই বৰপেটা সত্ৰৰ ভূমি বেদখলমুক্ত কৰাৰ বাবে ৰাজ্য চৰকাৰৰ নিৰ্দেশ ক্ৰমে তৎপৰ হৈছে জিলা প্ৰশাসন ইফালে সত্ৰৰ ভূমি বেদখলমুক্ত কৰাৰ বাবে প্ৰশাসন তৎপৰ হোৱাৰ সময়তেই ভাবুকি প্ৰদান কৰিছে বাঘবৰৰ বিধায়কগৰাকীয়ে বাৰে বাৰে বিতৰ্কৰ সূত্ৰপাত ঘটাই বাঘবৰৰ বিধায়ক শেৰমান আলীয়ে ইয়াৰ পূৰ্বে জেলতো যাবলগীয়া হৈছিল কিন্তু তাৰ পাছত পুনৰ তেওঁ আন এক বিতৰ্কৰ সূত্ৰপাত ঘটাইছে যি ভূমি দখল কৰি আহিছিল একাংশ লোকে সেই ভূমি উচ্ছেদৰ প্ৰসংগ উত্থাপন হোৱাৰ লগে লগেই সেই উচ্ছেদৰ বিৰুদ্ধে মাত মাতি তেওঁলোকৰ বিৰুদ্ধেহে পদক্ষেপ লোৱাৰ কথা হুংকাৰ দিছে এইগৰাকী বিধায়কে মিয়া মিউজিয়ামৰ পিছত এইবাৰ বৰপেটা সত্ৰৰ ভূমি বেদখলমুক্ত কৰাত বাধা প্ৰদান কৰিছে বাঘবৰৰ বিধায়কগৰাকীয়ে শেৰমানে নিজেই উভালি পেলালে সত্ৰৰ ভূমিৰ চৌহদৰ খুঁটি বাঘবৰত বৰপেটা সত্ৰৰ ভূমি বেদখল উচ্ছেদৰ কামত বাধা প্ৰদান কৰাৰ লগতে উচ্ছেদৰ পক্ষত থকা সত্ৰৰ লোকক ভাবুকি প্ৰদান কৰিছে বিধায়কগৰাকীয়ে আৰু বিজেপি চৰকাৰ গলেই সত্ৰৰ ভূমি উচ্ছেদৰ সৈতে জড়িতসকলৰ ওপৰত কঠোৰ প্ৰতিশোধ ল'ম বুলি ভাবুকি দিছে বিধায়ক শেৰমানে আপোনালোকে নিশ্চিন্ত থাকক যেতিয়ালৈ মই জীয়াই আছো ইনশাল্লাহ আপোনালোকে শান্তি টোপনি মাৰক No eviction in Bagbar LIC. Alternative, Bhumi Dibole Gibo. Kunu Bhoy Na Koribo, Moi Asuna. Apnaloke Bhut Dise Tumu. Moi Asu Inshallah. Moi Agote Morim, Hey. Moi Agote Morim, Tar Bishat Apnaloke Kibbe Khuti Hobo. Moi Jai Tha Gote Kunu Khuti Hobo Nidiu. Apnaloke Nichinto Thako. Dui Nombor, Ji Okole, Ei Khobor Burni Dispute Diye, Bibhinno Jagat Diye, তেওঁলোকক মই আকৌ এবাৰ কৈছোঁ আপোনালোকে এইবোৰ নকৰিব আমি একেলগে ভাই ককাই হিচাপে ইমান দিন আছোঁ অনাগত দিনতো থাকিম বিজেপি আজি 5 বছৰ আছে খুব বেছি আৰু 5 বছৰ থাকিব তাৰপিছততো নাথাকে আল্লাহে যদি মোক জীয়াই ৰাখে আজিৰ পৰা যদি এইবোৰ আপোনালোকে কৰে ইয়াৰ পিছত মই যদি জীয়াই থাকোঁ ইয়াৰ কঠোৰতকৈ কঠোৰতম প্ৰতিশোধ ইনশাল্লাহ ল'ম তেতিয়া কিন্তু আপোনালোকে কান্দি কান্দি
যিসকলে এইবোৰ কৰি আছে তেওঁলোকে ৰক্ষা নাপাব এই কথাখিনিকে আপোনালোকক ক'লো আপোনালোকে শান্তি টোপনি মাৰক নো বডি আই উইল এলাউ নো বডি টু এভেক শর্মা আগতে মৰিব লাগিব তাৰ পিছত হ'ব বাগবৰাজৰ চকত এক নং বদলনি 413 নম্বৰ ডাকত বৰপেটা সত্ৰ নামত 40 বিঘা মাটি আছে আমি সৰ্বজমিন তদন্ত কৰি যিসকলে বেদখল কৰি আছে তেওঁলোকলৈ আমি নীতি অনুসৰি তেওঁলোকলৈ আমি বেদখল মুক্ত কৰিবৰ কাৰণে আমি জাননী প্ৰেৰণ কৰিছিলোঁ আৰু তাৰপিছত আমি নিজে আহি যোৱা 31 তাৰিখত আমি জোখমাহ কৰি আমি সত্ৰৰ সীমাত আমি খুঁটি পুতি থৈ গৈছোঁ অৱশ্যে যোৱাকালি এটা খবৰ পাইছোঁ ৰাতি যে MLA ছাৰে নিজে আহি ক'ৰবাত হয়তো খুঁটি উঘালি দিছে আমি নিজে আজি তদন্ত কৰিছোঁ ইপিনে উচ্ছেদ কাৰ্যত বাধা প্ৰদানৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈ ৰাজচক্ৰ বিষয়ে বিধায়ক শ্ৰীমানক সহযোগৰ আহ্বান জনাইছে আমাৰ অসম চৰকাৰ সজাগ হ'ব লাগিব আমাৰ জমি আমাৰ দখলমুক্ত কৰিব লাগিব মজুদি দুৰ্বৃত্তৰ বিৰুদ্ধে ষ্ট্ৰং ষ্টেণ্ড ল'ব লাগিব চাওক এইটো আমাৰ অসম চৰকাৰৰ নেগলিজেঞ্চিৰ কাৰণে এইটো হৈছে চাওক আপোনালোকে দেখিছে অসমৰ মূল্যৱান গাছ কটা হৈছে যোৱাকালি অসমৰ জমিত ফিচাৰী নিৰ্মাণ কৰিছে মজুদি দুৰ্বৃত্তই পথ নিৰ্মাণ কৰিছে মজুদি দুৰ্বৃত্তই অসমৰ জমিত কেইবা হাজাৰ হেক্টৰ জমিত মিজোৰামৰ জবৰদখলত সোমাইছে মিজোৰামে কিন্তু আমাৰ অসম চৰকাৰে যেনেকুৱা ষ্টেণ্ড ল'ব লাগিছিলে তেনেকুৱা লোৱা নাই পৰৱৰ্তী বাতৰি তিনিদিনৰ আৰক্ষীৰ জিম্মাত চুপাৰী মাফিয়া বিদ্যুৎ সিনহা আৰক্ষীৰ জেৰাত বহু চুপাৰী মাফিয়াৰ নাম লৈছে বিদ্যুতে শীৰ্ষ আৰক্ষী বিষয়াৰ পৰা কৰ বিভাগৰ বিষয়ালৈকে নাম লৈছে বিদ্যুৎ সিনহাই বিদ্যুৎ সিনহাই আৰক্ষীৰ জালত পৰাৰ পাছতেই আত্মগোপন কৰিছে বহু চুপাৰী মাফিয়াই বিদ্যুতৰ স্বীকাৰোক্তিৰ ভিত্তিত বহু মাফিয়াৰ ফোন লোকেশ্যন ট্ৰেছ কৰিছে আৰক্ষীয়ে অভিযুক্তক বিচাৰি অতি শীঘ্ৰে বহিৰাজ্যলৈ ৰাওনা হ'ব ক্ৰাইম ব্ৰাঞ্চৰ এটা দল তৃতীয় দিনাও শিলচৰৰ 10 জন OCIC জেলা ক্ৰাইম ব্ৰাঞ্চৰ কেইবাজনো আৰক্ষী বিষয়া আৰু কৰ বিষয়া গ্ৰেপ্তাৰৰ পূৰ্ণ সম্ভাৱনা আছে ব্ৰেকিং নিউজ জনাইছোঁ আমি তিনিদিনৰ আৰক্ষীৰ জিম্মাত চুপাৰী মাফিয়া বিদ্যুৎ সিনহা আৰক্ষীৰ জেৰাত বহু চুপাৰী মাফিয়াৰ নাম লৈছে বিদ্যুতে শীৰ্ষ আৰক্ষী বিষয়াৰ পৰা কৰ বিভাগৰ বিষয়ালৈকে নাম লৈছে বিদ্যুৎ সিনহাই আৰু বিদ্যুৎ সিনহাই আৰক্ষীৰ জালত পৰাৰ পাছতেই আত্মগোপন কৰিছে বহু চুপাৰী মাফিয়াই বিদ্যুতৰ স্বীকাৰোক্তিৰ ভিত্তিত বহু মাফিয়াৰ ফোন লোকেশ্যন ইতিমধ্যেই ট্ৰেছ কৰিছে আৰক্ষীয়ে বিজি বন্দেট ওয়েরহাউস কেলেঙ্কারিত অভিযুক্ত এজনক গ্রেপ্তার করা হয়েছে ওয়েরহাউস কেলেঙ্কারির অন্যতম অভিযুক্ত মৃণাল গোস্বামীক গ্রেপ্তার করা হয়েছে 5 বছরে পলাতক গোস্বামীক CID জালত পৰা দেখা গ'ল 2017 চনৰ পৰা পলাতক অৱস্থাত আছিল গোস্বামী নলবাৰী আৰক্ষীয়ে পশ্চিমবংগৰ পৰা গ্রেপ্তার কৰে মৃণাল গোস্বামীক নলবাৰী আৰক্ষীয়ে বিশেষ আদালতত হাজিৰ কৰিছে এই গোচৰত আবকাৰী বিষয়াৰ লগতে বহু লোকক গ্রেপ্তার কৰা হৈছিল 5 জন অভিযুক্ত জালত পৰিছিল সেই সময়ত ৰাজেশ জালান বন্তি গগৈ পেগু অমৰেন্দ্ৰ নাথৰ লগতে অন্য কেইবাজনো অভিযুক্ত সেই সময়ত পৰিছিল আৰক্ষীৰ জালত 5 বছৰৰ পিছত নাটকীয়ভাৱে জালত পৰিল মৃণাল গোস্বামী বিশেষ আদালতত হাজিৰ কৰোৱা হয় মৃণাল গোস্বামীক সম্প্ৰতি CIDত ৰাখি জেৰা কৰি থকা হৈছে মৃণাল গোস্বামীক প্ৰায় 1000 কিলোমিটাৰ মথাউৰিৰ ওপৰত নিৰ্মাণ হ'ব পকীপথ মথাউৰিৰ ওপৰত পকীপথ নিৰ্মাণৰ বাবে 958 কোটি টকাৰ অনুমোদন ৰাজ্যিক কেবিনেটৰ তামোলপুৰৰ মেডিকেল কলেজৰ বাবে মুকলি কৰি দিয়া হৈছে 450 কোটি টকা কেবিনেট বৈঠকৰ অন্তত এই ঘোষণা মন্ত্ৰী পীযুষ হাজৰিকাৰ ইয়াৰ উপৰি আন কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় আজিৰ কেবিনেটত শীঘ্ৰে শিলচৰে লাভ কৰিব পৌৰ নিগমৰ মৰ্যাদা অৱশ্যে ডিব্ৰুগড় পৌৰ নিগমৰ প্ৰক্ৰিয়া চলি আছে যোৰহাটৰ বিমানবন্দৰৰ ভূমি সম্প্ৰসাৰণৰ সিদ্ধান্ত লৈছে আজিৰ কেবিনেটত এই ভূমিৰ সম্প্ৰসাৰণৰ বাবে ৰাজ্যিক কেবিনেটে অনুমোদন জনাইছে 1569 কোটি টকা কৃষকৰ পৰা 10 লাখ মেট্ৰিক টন ধান ক্ৰয়ৰ সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে ইপিনে গহপুৰ ঢলপুৰ পথ দিৰাগ গেট বিজুলী বন ৰৌতা মিছামাৰী পথ আৰু 2টা পথকে ধৰি মুঠ 5টা পথৰ বাবে মুকলি কৰি দিছে 1031 কোটি টকা আনহাতে ৰাজ্যৰ চৰকাৰী প্ৰতীক প্ৰস্তুতৰ বাবে মন্ত্ৰী ৰণুজ পেগু আৰু কেশৱ মহন্তক প্ৰদান কৰা হৈছে দায়িত্ব
চৈধ্যটা ৰোড কাম এম্বেংমেণ্ট ৰোড বনাবৰ কাৰণে আৰু 6 ৰুৰেল ব্ৰিজেজ ইন বজালি বাক্সা বিশ্বনাথ বঙাইগাঁও কাছাৰ চৰাইদেউ দৰং ডিব্ৰুগড় গোৱালপাৰা গোলাঘাট হাইলাকান্দি যোৰহাট কামৰূপ কামৰূপ মেট্ৰ' কাৰ্বি আংলং কৰিমগঞ্জ কোকৰাঝাৰ লখিমপুৰ মাজুলী মৰিগাঁও নগাঁও নলবাৰী শিৱসাগৰ শোণিতপুৰ চাউথ চালমৰা মানকাছাৰ আৰু তিনিচুকীয়া এই ডিষ্ট্ৰিক্ট কেইখনত 114টা ৰোড কাম এম্বেংমেণ্ট মথাউৰিৰ কাৰণে ফাইনেন্সিয়েল চেংচন দিছে আৰু 6খন ৰুৰেল ব্ৰিজ 6খন দলং বনাবৰ কাৰণে এই জিলাকেইখন মই ইতিমধ্যে আপোনালোকক যি নাম ক'লোঁ তাত ৰাস্তা এম্বেংমেণ্ট মথাউৰিৰ ওপৰত ৰাস্তা পকা ৰাস্তা আৰু 6খন ব্ৰিজ বনোৱাৰ কাৰণে 958 কোটি টকাৰ অনুমোদন দিছে তামোলপুৰত এখন আমি মেডিকেল কলেজ আৰম্ভ কৰিছোঁ সেই মেডিকেল কলেজৰ কাৰণে 450 কোটি 450 কৰোৰ ৰুপিজ আজি আমাৰ কেবিনেটে চেংচন দিছে মই আকৌ কৈছোঁ আজি ইনফ্ৰাষ্ট্ৰাকচাৰ আৰু ৰোড কানেক্টিভিটিৰ কাৰণে আমাৰ কেবিনেটে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে আৰু ধনৰ আবণ্টন দিছে আমাৰ ৰাজ্যখনৰ প্ৰতীক যিটো ষ্টেট এমব্লেম বুলি কয় প্ৰতীক এই মুহূৰ্তলৈকে আমাৰ নাই এই প্ৰতীক কৰাৰ কাৰণেও আজিৰ কেবিনেটে এখন ৰনুজ পেগু ডাঙৰীয়া আৰু কেশৱ মহন্ত ডাঙৰীয়াৰ নেতৃত্বত সমিতি গঠন কৰিছে তেখেতলোকে অসমৰ সকলো ৰাইজৰ বা ষ্টেক হোল্ডাৰ যোনে যেনেকৈ পাৰে তেখেতলোকে এডভাইচ লৈ এটা ষ্টেট এমব্লেম কৰাৰ কাৰণে অতি সোনকালে সিদ্ধান্ত ল'ব চীনা সৈন্যই অকথ্য শাৰীৰিক আৰু মানসিক নিৰ্যাতন চলাইছিল অৰুণাচলৰ অপহৃত মীৰাম তাৰণক মাৰধৰ কৰাৰ লগতে অৰুণাচলৰ কিশোৰজনক চীনা সৈন্যই দিছিল ইলেক্ট্ৰিক শ্বক এই বিস্ফোৰক অভিযোগ ভুক্তভোগী কিশোৰৰ পিতৃৰ মীৰাম তাৰণ অৰুণাচলৰ এই যুৱকগৰাকীক চীনা সৈন্যই অপহৰণ কৰাৰ পাছত 27 জানুৱাৰীত ভাৰতক গতাই দিছিল কিন্তু এই সমগ্ৰ ঘটনাক্ৰম এতিয়া মহাবিতৰ্কত সোমাই পৰিছে কাৰণ চীনৰ সেনাবাহিনীয়ে অৰুণাচলৰ এই যুৱকগৰাকীক অপহৰণ কৰাৰ পাছত তেওঁৰ ওপৰত চলাইছিল অকথ্য শাৰীৰিক আৰু মানসিক নিৰ্যাতন চীনৰ PLA সেনাবাহিনীয়ে খুব বেয়াকৈ মাৰধৰ কৰাৰ লগতে যুৱকগৰাকীক কাৰেণ্টৰ শ্বক দিছিল এই সমগ্ৰ ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অৰুণাচল প্ৰদেশৰ বিজেপিৰ সাংসদ তাপিৰ গাঁৱে তেওঁ স্পষ্ট ৰূপত কৈছে এয়া এক গম্ভীৰ বিষয় এই সমগ্ৰ বিষয়টোত ভাৰত চৰকাৰে গুৰুত্ব দিব লাগে অপনা হি লৰকা হে তো উসকো ইলেক্ট্ৰিক শ্বক দিয়া গিয়া মাৰা পিতা এণ্ড হি হেজ বিন ব্লাইণ্ড ফল্ডেড চলো ব্লাইণ্ড ফল্ডেড অলগ হে লেকিন ফিজিকেলি উসকো PLA হাৰাস কৰা আৰু ইলেক্ট্ৰিক শ্বক দেনা কিউকি অ' স্পাই নহয় আৰু এক ইনোচেণ্ট আমাৰ পাহাৰো মে হিমালয় মে ৰেগুলাৰ এছে হাণ্টিং ফিছিংছ আৰু মেডিচিনেল কালেকশ্যনছ কৰণে কা আমাৰ পৰম্পৰা উচ পৰম্পৰা মে PLA আমাৰ টেৰিটৰি মে আকে মীৰাম তাৰণ কো পকৰনা আৰু উচক টৰ্চাৰ কৰা ইট ভায়লেট ইণ্টাৰনেশ্যনেল ল' এক এষ্টাব্লিছ কনভেনশ্যনছ হে উচক ভায়লেট কিয়া গিয়া হে আনফালে কংগ্ৰেছ নেতা ৰণদীপ সিং সূৰ্যেৱালায়ো এই সমগ্ৰ বিষয়টো সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি ভাৰত চৰকাৰক কঠোৰ সমালোচনা কৰিছে ৰণদীপ সিং সূৰ্যেৱালাই কৈছে চীনৰ সেনাবাহিনীয়ে ভাৰতৰ যুৱকসকলক অপহৰণ কৰি অত্যাচাৰ কৰি থাকে কিন্তু মোদী চৰকাৰে কেৱল চকুমুদা কুলিৰ ভাও ধৰি থাকে মুঠতে এই ঘটনাই এতিয়া দেশৰ ৰাজনীতি গৰম কৰিব ধৰিছে নেশ্যনেল ডেস্ক News18 অসম নৰ্থ ইষ্ট চান্দাৰ অপসংস্কৃতিক লৈ সকলোৰে মনত এক ঘৃণাভাৱ আছে বিশেষকৈ কপালৰ ঘাম মাটিত পেলাই ব্যৱসায় কৰা ব্যৱসায়ীসকলৰ এইবাৰ ৰাজ্য চৰকাৰে দাবী ধমক দি ধন সংগ্ৰহ কৰাসকলক আইনৰ আওতালৈ আনিবলৈ বিধেয়ক আনিব বিধানসভাত নোৱাৰিব একেবাৰেই নোৱাৰিব চান্দাৰ ধান্দা বন্ধ কৰিবই লাগিব চান্দা সংগ্ৰহৰ বিৰুদ্ধে কঠোৰ হ'ব ৰাজ্য চৰকাৰ সংঘবদ্ধ অপৰাধৰ ওপৰত কঠোৰ হ'ব ৰাজ্য চৰকাৰ দাবী ধমকি দি কাৰোৰে পৰা কোনো দল সংগঠনে সংগ্ৰহ কৰিব নোৱাৰিব ধন ঠিকাদাৰ ব্যৱসায়ী বিনিয়োগকাৰী সকাহ দিবলৈ বিধানসভাত বিধেয়ক উত্থাপন কৰিব ৰাজ্য চৰকাৰে মঙলবাৰে এই কথা স্পষ্ট কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই
যোৱাকালিও আলোচনা কৰিছো এখন অৰ্গেনাইজ ক্ৰাইমৰ ওপৰত বিল আনাৰ কাৰণে, অৰ্থাৎ কাৰোবাৰ পৰা যদি আপুনি দাবী ধমকি দি চান্দা খোজে তেতিয়াহ'লে কোৰ্টে আপোনাৰ প্ৰপাৰ্টি জব্দ কৰিও সেই চান্দাৰ টকা ব্যৱসায়ীজনক ঘূৰাই দিব পাৰিব। এনেকুৱা ধৰণৰ কথাও আমি চিন্তা কৰি আছো, কাৰণ অসমত যিকোনো মানুহ ইনভেষ্ট কৰাৰ আগতে এইটো জানিব লাগিব যে অসমত দাবী ধমকিৰ পৰিৱেশ নাই। যদি আমি ভাৰতৰ পাঁচখন ৰাজ্যৰ ভিতৰত যাব খুজিছোঁ তেতিয়াহ'লে ইনভেষ্টৰক অসমত আনিবই লাগিব, আৰু যদি সদায় আমাৰ বদনামটো চান্দা তোলা ৰাজ্য বুলি হৈ থাকে তেতিয়াহ'লেতো কোনো ইনভেষ্টৰ নাহিব। সেইকাৰণে মই সকলো সংগঠনকে ৰিকুৱেষ্ট কৰিছোঁ। মুখ্যমন্ত্ৰীৰ স্পষ্ট কথা, এই সংস্কাৰ মানি চলিব খুদ মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে ক'লে এই আইন অহাৰ পিছত কাৰোবাৰ বিৰুদ্ধে এনে অভিযোগ প্ৰমাণ হ'লে ব্যক্তি বা সংগঠনটোৱে সম্পত্তি বিক্ৰী কৰি হ'লেও ব্যৱসায়ীগৰাকীক ঘূৰাই দিব লাগিব দাবী দি সংগ্ৰহ কৰা ধনৰাশি। আমি নিজেও নিজক ৰিকুৱেষ্ট কৰিছোঁ যাতে আমিও কৰোঁ পৰা বলপূৰ্বক চান্দা দি সংগ্ৰহ নকৰোঁ, মই ইনক্লুডিং মোক নিজক ধৰি কৈছোঁ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই হুংকাৰৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন হাজৰিকা। বিজেপিৰ বিৰুদ্ধে আনিছে চান্দা সংগ্ৰহৰ অভিযোগ। কিন্তু বিজেপিৰ 100 কোটি টকা যে এতিয়া বজাৰত যে ৰিচিপ্টবিলাক ভৰিছে সেই ৰিচিপ্টবিলাকো বন্ধ কৰক। মুখ্যমন্ত্ৰীয়ে যে এডভাৰ্টাইজমেণ্ট দিয়ে যে আমাৰ বিজেপি অফিচবিলাক বনাবৰ কাৰণে এইটো কৰিবৰ কাৰণে পইচা লাগে, এইটো কোনটো নীতি? তাৰমানে অকল বিজেপিক চান্দা দিব পাৰিব, বেলেগক দিব নোৱাৰে। লগে লগে ভূপেন বৰাক উভতি ধৰিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। ভৱেশ কলিতাই ক'লে বিজেপিয়ে নলয় চান্দা, বিজেপিয়ে সহযোগ নিধিৰে কাৰ্যকৰ্তাৰ পৰাহে সংগ্ৰহ কৰিছে ধন। আমি আমাৰ কাৰ্যকৰ্তাৰ পৰাহে লৈছো, আমি জনসাধাৰণৰ পৰা চান্দা ল'ব যোৱা নাই, তেওঁ নাজানে নেকি? কোনো ব্যৱসায়ীৰ পৰা আমি পইচা লোৱা নাই। আমাৰ যিবোৰ আমি বাৰবাৰ কৈছোঁ যে কোনো ব্যৱসায়ী কোনো বিষয়া কৰ্মচাৰীৰ পৰা আমি পইচা নলওঁ, যিসকল আমাৰ শুভাকাংক্ষী যিসকল আমাৰ কাৰ্যকৰ্তা আমি তেওঁলোকৰ পৰা এই ধনৰাশি লৈছোঁ। ইফালে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ, লগতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে শৃংখল চলিহাই। যেনে অসমত বিভিন্ন জেগাত যেতিয়া প্ৰগ্ৰেম পাতে বা বিহু পাতে তাতো মানুহে কালেকশ্যন কৰি চবে অকণ অকণ অৰিহণা দিয়ে সেই অঞ্চলৰ ৰাইজে, সেইটো একো বেয়া কথা নহয়, যধে মধে য'ত ত'ত চান্দা উঠালো বেয়া। আচলতে চান্দা সংস্কৃতিৰ আমিও বিৰোধী, আৰু কিন্তু এটা কথা আমি স্পষ্টকৈ কৈ দিওঁ যে চান্দা সংস্কৃতি যিটো বন্ধ কৰিছে আমি খুব ভাল পাইছোঁ। কিন্তু আৰু এখন আইন আমি প্ৰণয়ন কৰিবলৈ অনুৰোধ জনাইছোঁ, আমি আৰু এখন আইন প্ৰণয়ন কৰিবলৈ অনুৰোধ জনাইছোঁ, এই অনা অসমীয়া মানুহখিনিয়ে যে আমাৰ খিলঞ্জীয়া মানুহখিনি শোষণ কৰি আছে, আজি অনা অসমীয়া প্ৰতিষ্ঠানত কৰ্মৰত খিলঞ্জীয়া মানুহখিনিক যিদৰে শোষণ কৰা হৈছে সেই অনা অসমীয়াৰ এই ব্যৱসায়িক লবিটোৰ বিৰুদ্ধেও এখন আইন বনাওক যাতে তেওঁলোকে খিলঞ্জীয়াক শোষণ কৰিব নোৱাৰা এখন আইন বনাবলৈ আমি বিজেপি চৰকাৰ তথা মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ। এতিয়া কথা হ'ল, মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে সঁচাকৈ যদি এনে আইন আহে বহু দল সংগঠনৰ বাবে বাজিব বিপদ। ৰাজবৰুৱা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। দেশৰ বিত্তমন্ত্ৰীয়ে মঙলবাৰে সংসদত দাখিল কৰিলে কেন্দ্ৰীয় বাজেট। এই বাজেটখনক লৈ বুধবাৰে দেশৰ 23,800টা স্থানত সমবেত হোৱা বিজেপি কাৰ্যকৰ্তাক ভাৰ্চুৱেলি সম্বোধন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। অসমতো ৰাজ্যিক বিজেপিৰ কাৰ্যালয়কে ধৰি 49টা স্থানত প্ৰধানমন্ত্ৰীৰ বক্তব্য শুনিলে বিজেপি কাৰ্যকৰ্তাই। দেশৰ বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত দাখিল কৰা বাজেটখনক লৈ দেশৰ বিজেপি কাৰ্যকৰ্তাক ভাৰ্চুৱেলি সম্বোধন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। দেশৰ 23,800 স্থানত ব্যৱস্থা হৈছিল প্ৰধানমন্ত্ৰীৰে সংযোগৰ। অসম বিজেপিয়ে মুঠ 49টা স্থানত ব্যৱস্থা কৰিছিল প্ৰধানমন্ত্ৰীৰে ভাৰ্চুৱেলি সংযোগ হোৱাৰ। বিজেপিৰ 40খন সাংগঠনিক জিলা, 8টা মৰ্চা আৰু ৰাজ্যিক বিজেপিৰ হেঙেৰাবাৰীস্থিত বাজপেয়ী ভৱনতো কৰা হৈছিল প্ৰধানমন্ত্ৰীৰ ভাষণ পোনপটীয়াকৈ শুনাৰ ব্যৱস্থা। অনুষ্ঠানত অংশ ল'লে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাকে ধৰি দলৰ শীৰ্ষ নেতৃত্বই। প্ৰায় 1.5 ঘণ্টা জোৰা ভাষণ শুনি মুখ্যমন্ত্ৰীয়ে পুনৰ ক'লে এই বাজেট ঐতিহাসিক বাজেট। আজি সেই বাজেটখনৰ ওপৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতৰ বিভিন্ন জিলা, মণ্ডল, ব্লক, পঞ্চায়ত আদিত সমবেত
ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা আৰু ৰাইজৰ সন্মুখত প্ৰায় ডেৰ ঘণ্টা জুৰি দিয়া এটা বক্তব্যৰ মাজেৰে সেই যোৱাকালি সংসদত উত্থাপন কৰা বাজেটখনৰ আদৰ্শ তত্ত্ব আৰু ভৱিষ্য দৰ্শনৰ বিষয়ে এটা সুন্দৰ ব্যাখ্যা আগবঢ়ায়। প্রধানমন্ত্রী নরেন্দ্র মোদীর আত্মনির্ভর অর্থ ব্যবস্থার উপর দিয়া ভাষণের পর বাজেটখনের উপর থাকা ধারণা অধিক গভীর হল বলে মত পোষণ করে মুখ্যমন্ত্রী কলে উন্নয়নের স্বার্থত দেশের বাজেটখনের বহু দিক সমাহিত করব রাজ্যিক বাজেটটো। ক্যামেরাপার্সন সঞ্জয় বরার সহযোগত রাজু বড়া, নিউজ এইট অসম নর্থ ইস্ট। প্রাইম টাইম ইট চলি থাকিব, কিন্তু এইখিনিতে সময় চমু বাণিজ্যিক বিরতির। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইখান নির্মাণের মানদণ্ড।